এয়া দেখিছে বিহু ধেমেলিয়া নামৰ এটা ভিডিঅ' গীতৰ শ্বুটিং চলি আছে আপোনালোকক তাৰ কিছু দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক এয়া দেখিছে অলপ মেকআপ চলি আছে এফালে বিচিত্ৰ আৰু ইয়াত দেখিছে বিষ্ণু বৰ্তা তেওঁ মেকআপ কৰি আছে বৰ্তমান ঠিক আছে আপোনালোকক সকলোবিলাক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব ঠিক আছে কুসুম কৈলাশ নীল আকাশ আৰু ৰঞ্জিত গগৈ সহযোগত খুব সোনকালে আহি আছে আপোনালোকৰ মাজলৈ বিহু ধেমেলিয়া নামৰ এটি বিহু এলবাম আপোনালোকে খুব সোনকালে পাব তাৰে শ্বুটিং চলি আছে গীতটি চমৰ বাবাই পৰিচালনা কৰিছে ইয়াত বিষ্ণু খাৰঘৰীয়া বিচিত্ৰ গৌতম নীল আকাশ কৈলাশকে আদি কৰি আৰু কেইবাজনো অভিনেতা অভিনেত্ৰীয়ে ইয়াত অভিনয় কৰিছে সোমৰ বাবা হৈছে নতুনকৈ প্ৰতিষ্ঠা লাভ কৰা এজন ভিডিঅ' ডাইৰেক্টৰ লগতে এজন ভাল কোৰিঅ'গ্ৰাফাৰ তেওঁৰ বহুত জনপ্ৰিয় ভিডিঅ' আছে যিকেইটা ভিডিঅ' বৰ্তমান ৰাইজে আদৰি লৈছে ঠিক এইদৰে এইজনেই হৈছে দেখিছে আপোনালোকে এই নীলা স্পৰ্টিং পিন্ধি থকা এজনেই হৈছে সোমৰ বাবা এই গীতটিও বিহু ধেমেলিয়া কুসুম কৈলাশ আৰু নীল আকাশৰ কণ্ঠত আপোনালোকে খুব কম দিনৰ ভিতৰতে আপোনালোকে শুনিবলৈ পাব বিষ্ণু বৰ্তাক দেখিছে আপোনালোকে ইমান বয়সতো তেওঁ ইমান হাঁহি ফূৰ্তিকৈ ভিডিঅ'টোত অভিনয় কৰিছে আপোনালোকে কুসুম কৈলাশৰ অলপ ডেন্সটোকে চাই লওক কি ধৰণেনো তেওঁ অভিনয় কৰিছে তাকে অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ ইয়াত আপোনালোকক সম্পূৰ্ণকৈ মই গীতটো শুনাব নোৱাৰিম কাৰণ গীতটি ৰিলিজেই হোৱা নাই গতিকে মই যদি আগতীয়াকৈ যদি প্ৰকাশ কৰি দিওঁ কথাটো বেয়া হয় গতিকে আপোনালোকে তাৰ নৃত্যটোকে অলপ উপভোগ কৰক ঠিক আছে